Hello everyone, good morning. Etia morning walk kori bola here so stadium le. To thanda ro komi se ekdome eba thanda na puri le. Ago baat ke utu eba komge thanda puri se. To etia huska hi ahi so stadium ot. Pamaru stadium. Paisu e uli kabo pari. To etia zao bito le. Eya pai galu stadium or bhitorot manubor huskahi ase moyo jao Juakali moy full sweater pinyahisulu iman gorom lagise o hekane aje full sweater pinyahana half jacket pinyahisu karon thanda du iman nai kintu koli poi ase hekane tupi lagaisu kheli ase football swali lora hokolue dori ase kintu আৰু এতিয়াতকে যেতিয়া পুলিচৰ ইন্টাৰভিউ হয় তেতিয়া আৰু বহুত বেছি লাছালি হয় তেতিয়া আৰু বেছি ভাল লাগে তো এতিয়া অলপ ফুস কাহিলো তাৰ পিছত মৰ্নিং ৱক কৰা হৈ গল ৰুমলে ঘূৰি আহি আছো আৰু এতিয়া গৈ পিনে গা পা ধুই কিবা কিবি খাই আকৌ এপিনে ফুৰিবলৈ যাম কত যাওঁ কি কৰো দেখাই থাকিম সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব সেইকাৰণে ৰাতিপুৱা ভিডিঅ'টো ষ্টাৰ্ট কৰি দিম Hello guys, এতিয়া আমি আহি আছো বাহতৰ ঘৰত আৰু বাহতৰ ঘৰৰ পৰা আৰু কবাত কবাত যাম কত যাও কি কৰো দেখাই ৰাখিম এতিয়া আমি আহি পাইছো এখন ডাঙৰ বজাৰ বহুত ডাঙৰ বজাৰ বহুত ডাঙৰ এৰিয়া আৰু ইয়াৰ পৰা আমি কিবা কিবি বজাৰ কৰিম আপোনালোকক বজাৰখন দেখাম
তো সম্পূর্ণ ভিডিওটো চাই থাকক চক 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 মাছ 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 কিমান মাছ ওলাইছে আর ইয়ার পৰা মই ভাবিছো শিঙি মাছ কিনি নিম কারণ এনেকুৱা ঠাইবোৰত শিঙি মাছৰ দাম কম হয় যেহেতু আমাৰ মৰিগাঁৱত বহুত বেছি হয় বজাৰত তাৰ কাৰণে ইয়াৰ পৰা কিনি নিম বুলি ভাবিছো আর আপোনালোকক বজাৰখন দেখাও সম্পূর্ণ ভিডিওটো চাই থাকক স্কিপ নকৰাকৈ ইয়া চাওক শিঙি মাছ লৈ আছে মিষ্টাৰে বাছি আছে বাই বাই এভরিওয়ান ভিডিওটো লাইক শেয়ার সাবস্ক্রাইব করবলে নেপাহরিব এতিয়া আমি বজার পাতি করে ঘুরি আহি আছো বাহত হলে তো শেষলৈকে ভিডিওটো চাব আর মোৰ চ্যানেলটো সাবস্ক্রাইব